খেত্ৰী বুৱাৰী হত্যাকাণ্ডৰ অভিযুক্তক গ্ৰেপ্তাৰ। স্বামী অমৰজ্যোতি বৰুৱাই শুকুৰবাৰে নিশা সংঘটিত কৰিছিল এই ঘটনা। পুৱাৰ ভাগত খেত্ৰীৰ তেতেলীয়া বৰাহুৰ মইনাজানৰ কালভাৰ্টৰ তলত উদ্ধাৰ হৈছিল এটি সন্তানৰ মাতৃ দীপিকা ডেকাৰ মৃতদেহ। তেতিয়াৰ পৰা পলাতক হৈ আছিল স্বামী অমৰজ্যোতি বৰুৱা। আজি খেত্ৰী আৰক্ষীয়ে অমৰজ্যোতি বৰুৱাক গ্ৰেপ্তাৰ কৰাৰ পাছতে পত্নীক হত্যা কৰাৰ কথা স্বীকাৰ কৰে অভিযুক্তগৰাকীয়ে। এই সমগ্র ঘটনার পুনৰ দৃশ্যায়নৰ বাবে অ' চি বিনন্দ বসুমতাৰীৰ নেতৃত্ব খেত্ৰী আৰক্ষীৰ এটা দলে দণ্ডাধীশৰ উপস্থিতিত ঘটনাস্থলীত উপস্থিত হয়। অভিযুক্ত অমৰজ্যোতি বৰুৱাই আৰক্ষীৰ আগত সমগ্র ঘটনার বিৱৰণ দিয়ে। এইটো পালোঁ আমি, এইটো যিটো মাৰ্ডাৰ কৰিলে তেওঁ হাজবেণ্ড আছে, জড়িত আছিলে, হাজবেণ্ডে মাৰিছে, বিভিন্ন বেলেগৰ কিবা এলিগেশ্যন আছিলে ৰিপৰ্ট, সেইটো তেওঁক আজি ধৰিছোঁ, তেওঁ কনফেছ কৰিছে। অকলে জড়িত উৎকণ্ঠাৰ অৱসান ঘটাই পাকঘৰৰ আলহী হল বিশুদ্ধ মছলা, যিয়ে দিব আপোনাক পিউৰিটিৰ গ্যারেন্টি। বিশুদ্ধ মছলা পাকঘৰৰ নতুন আলহী। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যা ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ এম এছ সুলেমান মেডিচপত আহি আছে ডক্টৰ মায়ং আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ সুলেমান মেডিচপ, বি কে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।